আপুনি সাবধান হওক কিয়নো মাত্র এটা মিনিটৰ ভিতৰতে আপোনাৰ একাউণ্ট বেংক একাউণ্ট খালি হৈ পৰিব পাৰে আৰু আপোনাৰ সুবিধাৰ্থে মুকলি কৰিছে অসম আৰক্ষী হেল্পলাইন নম্বৰ এই মুহূৰ্তত আমি সবিশেষ জনাও অনলাইন প্ৰবঞ্চকৰ পৰা সাবধান হওক যেহেতু অনলাইন প্ৰবঞ্চকৰ চকু পৰিছে আপোনাৰ একাউণ্টত মিনিটৰ ভিতৰতে মাত্ৰ এটা মিনিটৰ ভিতৰতে আপোনাৰ একাউণ্টৰ পৰা লুটিব পাৰে সকলো ধন আপুনি এটা মিনিটতে সৰ্বস্বান্ত হৈ পৰিব পাৰে সহজ শিকাৰৰ সন্ধানত আছে এতিয়া সাইবাৰ অপৰাধীসকল মাত্ৰ কেইটামান ছেকেণ্ডৰ ভিতৰতে হৈ পৰিব আপুনি সৰ্বস্বান্ত বিত্তীয় অনলাইন প্ৰবঞ্চকৰ কবলত পৰিলে শীঘ্ৰে খবৰ দিয়ক আৰক্ষীক দেৰি নকৰিব শীঘ্ৰে আৰক্ষীক খবৰ দিব প্ৰবঞ্চনাৰ বলি হোৱা ভুক্তভোগীয়ে 24 ঘণ্টাৰ ভিতৰত আৰক্ষীক জনাব লাগিব অসম আৰক্ষীয়ে দুটাকৈ হেল্পলাইন নম্বৰো মুকলি কৰিছে আমি জনাই আছো দুটা হেল্পলাইন নম্বৰ আপোনাৰ সুবিধাৰ্থে অসম আৰক্ষীয়ে মুকলি কৰিছে দ্ৰুত আৰু তাৎক্ষণিক সহায়ৰ বাবে ফোন কৰক 1930 নম্বৰ নোট কৰি ৰাখক এই নম্বৰটো আপোনাৰ সমস্যা আৰু অভিযোগ হোৱাটছএপ নম্বৰতো হোৱাটছএপ কৰিব পাৰিব আপুনি অভিযোগ লিখি প্ৰেৰণ কৰক অসম আৰক্ষীৰ হোৱাটছএপ নম্বৰ 9132699735 এই নম্বৰত অসম আৰক্ষীৰ চাইবাৰ অপৰাধ পৰ্টেলতো আপুনি আপোনাৰ যি অভিযোগ থাকে সেই অভিযোগ অতি সবিস্তাৰে জনাব পাৰিব www.cybercrime.gov.in এই ৱেবছাইট স্ক্ৰীনশ্বট মাৰি ৰাখক এই ৱেবছাইটত আপুনি আপোনাৰ অভিযোগ জনাব পাৰিব আপোনাক সহায়ৰ বাবে 24 ঘণ্টাৰ সাজু আছে অসম আৰক্ষী অচিনাকি ব্যক্তিৰ কোনো কথাত সঁহাৰি নজনাব আপোনাক অটিপি বিচাৰে কেতিয়াবা ফোন কৰি সেয়া অটিপি ভুলতো নিদিব আপোনাৰ পৰা অচিনাকি লোকে কেতিয়াবা যদি অটিপি বিচাৰে তেনেহ'লে আপুনি সাৱধান হওক 10 বাৰ ভাবি চাব কি অটিপি বিচাৰিছে কিয় বিচাৰিছে কোন হয় এই লোকজন কোন কম্পিউটাৰৰ স্ক্ৰীনলৈ অহা যিকোনো বিজ্ঞাপনত ক্লিক নকৰিব ছ'চিয়েল মিডিয়াত আমি একাধিক দেখি থাকোঁ এপসমূহ আহে সেই এপত ক্লিক কৰিলেই কিন্তু আপোনাৰ বিপদ অহাটো অনিবাৰ্য লোন এপৰ জৰিয়তে আপোনাক ধন দি পিছত আপোনাক ব্লেকমেইল কৰিব পাৰে সেই এপৰ আঁৰত থকা দুষ্ট চক্ৰই আপোনাক লোন দিয়াৰ নামত অধিক টকা দাবী কৰিব পাৰে প্ৰবঞ্চকে আপোনাক ধৰা হ'ল 1500 টকা লোন দিলে তাৰ বিপৰীতে অধিক ধন আপোনাৰ পৰা বিচাৰিব পাৰে ভয় শংকাত কোনো কথা লুকুৱাই নাৰাখিব শীঘ্ৰেই অসম আৰক্ষীক খবৰ দিয়ক আপোনাৰ লুকুৱাই ৰখা কথাই ভৱিষ্যত সময়ত বিপদ কঢ়িয়াই অনাটো স্বাভাৱিক অনলাইন প্ৰবঞ্চনাৰ পৰা সাৱধান হ'বলৈ অসম আৰক্ষীয়ে আপোনাৰ সুবিধাৰ্থে দিয়া এই হেল্পলাইন নম্বৰত ফোন কৰিব পাৰে লগে লগে ডাইল কৰক 1930 নম্বৰত অসম আৰক্ষীৰ তৰফৰ পৰা এনেধৰণে ফোন নম্বৰ মুকলি কৰা হৈছে চাইবাৰ ক্ৰাইম www.cybercrime.gov.in এই ৱেবছাইটো আপোনাৰ সুবিধাৰ্থে মুকলি কৰিছে বিত্তীয় চাইবাৰ প্ৰবঞ্চকৰ কবলত যদি পৰিছে এতিয়াই তৎকালে আপুনি এই নম্বৰত ফোন কৰিব পাৰে 1930 নম্বৰত আপুনি মই সকলোৱে বৰ্তমান সময়ত ছ'চিয়েল মিডিয়া ব্যৱহাৰ কৰোঁ বিশেষকৈ ফেচবুক ইনষ্টাগ্ৰামত দেখিবলৈ পোৱা যায় বিভিন্ন ধৰণৰ বিজ্ঞাপন আহে য'ত আপোনাক লোন দিবলৈ যিসমূহ এপ থাকে বিভিন্ন এপ আছে নিৰ্ভৰযোগ্য কিন্তু বহু এপ এনেধৰণৰ লিংক আহে নতুন নতুন এপ দেখিবলৈ পোৱা যায় এপৰ এড দেখিবলৈ পোৱা যায় এডভাৰটাইজসমূহ আমি দেখি থাকোঁ আৰু এই এডভাৰটাইজত ক্লিক কৰিলেই হয়তো আপোনাক যিকোনো ফোন নম্বৰৰ পৰা ফোন আহিব পাৰে বা মেছেজ কৰি হোৱাটছএপ কৰি আপোনাৰ অটিপি বিচাৰিব পাৰে সেই অটিপি দিলেই কিন্তু আপুনি সৰ্বস্বান্ত হৈ পৰিব মাত্ৰ কেইটামান ছেকেণ্ডৰ ভিতৰতে এনেধৰণৰ ভুল আপুনি নকৰিব ভাবি চিন্তি এইসমূহ কাম কৰিব কিয়নো চাইবাৰ অপৰাধী আপোনাতকৈও স্মাৰ্ট হৈ গৈ আছে আপুনি এনেধৰণৰ ভুল কেতিয়াও নকৰিব অটিপি দিয়াৰ ক্ষেত্ৰত কোনো কথাই আপুনি মাৰ নোযোৱাব কিয়নো এটা এটা কথা ভালদৰে বুজি ল'ব কিয়নো আপোনাক অটিপি এটা বিচাৰিব পাৰে আৰু অটিপি দিলেই আপুনি কিন্তু সৰ্বস্বান্ত হৈ পৰিব পাৰে অচিনাকি ব্যক্তিয়ে কোৱা কোনো কথাতে আপুনি সঁহাৰি নজনাব আপোনাৰ পৰা অচিনাকি লোকে যদি অটিপি বিচাৰে তেনেহ'লে সাৱধান হওক কিয় অটিপি বিচাৰিছে কোন হয় তেওঁ কি কাৰণত অটিপিটো লাগে ফোন বা কম্পিউটাৰৰ স্ক্ৰীণলৈ অহা যিকোনো বিজ্ঞাপন দেখিলেই ক্লিক নকৰিব সেই বিজ্ঞাপনে আপোনাৰ বাবে বিপদ কঢ়িয়াব পাৰে একাংশ লোন এপৰ জৰিয়তেও প্ৰবঞ্চকে আপোনাক টাৰ্গেট কৰি ল'ব পাৰে লোন এপৰ জৰিয়তে আপোনাক ধন দি পিছত ব্লেকমেইল কৰিব
এনে ধৰণৰ বহু ঘটনা আসলতে দেখৰ ভিন্ন প্ৰান্তৰ লগতে অসমত সংঘটিত হয় আৰু তেওঁলোকৰ বেংক একাউণ্ট খালি হৈ পৰে বিত্তীয় সাইবাৰ প্ৰবঞ্চকৰ কবলত যদি আপুনি পৰিছে এই বাতৰি আপোনাৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ সাইবাৰ অপৰাধৰ শিকাৰ হৈছে যদি ৰৈ নাথাকিব শীঘ্ৰে অভিযোগ দিয়ক অসম আৰক্ষীক আপোনাৰ সহায়ৰ বাবে অসম আৰক্ষীয়ে মুকলি কৰিছে দুটাকৈ হেল্পলাইন নম্বৰ কেনেধৰণে আপুনি অভিযোগ দিব এই মুহূৰ্তত আমি সবিস্তাৰে পুনৰ জনাই আছো দ্রুত আর তাৎক্ষণিক সহায়ের বাবে ফোন করক 1930 নম্বর আপনার সমস্যা আর অভিযোগ জানাব পারিব হোয়াটসঅ্যাপ নম্বর অভিযোগ লিখি প্রেরণ করক অসম আরক্ষীর হোয়াটসঅ্যাপ নম্বর 9132699735 অসম আরক্ষীর সাইবার অপরাধ পোর্টেলত জানাব পারে অভিযোগ www.cybercrime.gov.in এই ওয়েবসাইট স্ক্রিনশট মারি রাখিব নোট করে রাখিব এই ওয়েবসাইটত জানাব পারিব এই পোর্টেলত গই আপনি দিব পারিব অভিযোগ আপোনাৰ সহায়ৰ বাবে 24 ঘণ্টাই সাজু আছে অসম আৰক্ষী অচিনাকি ব্যক্তিৰ কোনো কথাতে আপুনি সহাৰি নজনাব ফোন কম্পিউটাৰৰ স্ক্ৰীণলৈ অহা যিকোনো বিজ্ঞাপনতে ক্লিক কৰি নিদিব একাংশ লোন এপৰ জৰিয়তে প্ৰবঞ্চকে আপোনাক টাৰ্গেট কৰিব পাৰে লোন এপৰ জৰিয়তে আপোনাক ধন দি পিছত ব্লেকমেইলো কৰিব পাৰে আপোনাক লোন দিয়াৰ নামত অধিক টকা দাবী কৰিব পাৰে চাইবাৰ প্ৰবঞ্চকে হয় শংকাত কোনো কথা লুকুৱাই নাৰাখি শীঘ্ৰেই অসম আৰক্ষীক খবৰ দিয়ক আপোনাৰ লুকুৱাই ৰখা কথাই ভৱিষ্যত সময়ত বিপদ কঢ়িয়াব পাৰে তৎকালে ফোন কৰিব 1930 নম্বৰত হোৱাটছএপ কৰিব পাৰে হোৱাটছএপ নম্বৰটো পুনৰ জনাই দিছোঁ 9132699735